please welcome to my YouTube channel. अच्छा, हमको सिखा रहा है। बनो कल आज हम ये हिस्सों को गुलाघाट ले और गुलाघाट पर बहुत आराम आमी को ऐसे दोखी नहीं करा और दोखी नहीं कर भी तो जी रास्ता अपना और जी दुनिया भी हुआ दिया तो उन्हें खबर सस्ता करें तो वीडियो दे हम पुनः सेट की बो आप ये साइड रे भला का लाइक तो कोई नहीं बचेगा। क्या बात है सर, क्या बात है सर, क्या बात, ये बात है। अरे सर क्या बात, सेंड तो सब्सक्राइब करें, सब्सक्राइब तो कोई नहीं, सब्सक्राइब करें उनके कोनो पैसा पे के उन लगे फ्री के सब्सक्राइब तो ठुकी वाला के हम उस वीडियो के लिए सब लगे और आज ही बहुत दिन हम लोग मुल्क का तमार नजीम दा ही से और नजीम दा बोटो वाली क्या ड्राइव कोई है से और गजब बेइज्जती है গাড়ীত নহয় তেওঁ বাকেট লৈ আহিছে, বাকেটত ডিজেল নিব। এতিয়া আমি বৰ্তমান আপোনাৰ ডিপুত আছোঁ আৰু আপোনাৰ ডিপুত দেখা পাইছে তো বন্ধুসকল আমাৰ ডিজেল ভৰোৱা হ'ল আৰু ডিজেল ভৰোৱাৰ পিছতে আমি আকৌ যাত্ৰা আৰম্ভণি কৰিছোঁ। আমি মজা আহেগা না ভিড়ো, এতিয়া আমি বৰ্তমান গৈ আছোঁ। কিন্তু আপোনালোকে এইটো ভুল নাবুজিব, নুবুজিব যে এখন ডিজেল গাড়ী নহয়, এখন পেট্ৰলৰ গাড়ী। আমি কিন্তু ডিজেল কিন্তু আপোনাৰ মানে বাকেটত ল'বলগীয়া হ'ল। আৰু যি দেখা পাইছোঁ গাঁৱৰ ভিতৰত যি ধুনীয়া ৰাস্তা, মৰম লগা। বহুতে কয় অসমখন জঙ্গল বুলি, কিন্তু অসমখন প্ৰকৃততে জঙ্গল নহয়। অসমখনৰ এইটো এটা শুৱনি, আপোনাৰ চাৰিওফালে যি আপোনাৰ সেউজীয়া গছ গছনি আৰু অসমখনক যিসকলে জংগল বুলি কয় কিন্তু তেওঁলোক ভুল বুজে সেইটো। আৰু নেজিম দা, অসমখনৰ বিষয়ে আপুনি কি ক'ব? হয়, আপোনালোকৰ যিসকলে এতিয়া বৰ্তমান গোটেই অসমখন ফুৰা নাই আৰু আপোনালোকে ফুৰিবলৈ চেষ্টা কৰক আৰু আমিও আশা কৰিম, কাৰণ নেজিম দা প্ৰায় ঘূৰি থকা, তেওঁ গাড়ী লৈ ঘূৰি ফুৰে, তেওঁ মাজুলীলৈ গৈছে। কিন্তু মই বৰ্তমান দুখৰ কথা, আজিলৈকে মাজুলী যোৱা নাই। মাজুলী যাবলৈ চেষ্টা কৰিম নিশ্চয়, আৰু মই নিজেও চাম মাজুলীখন কেনেকুৱা, লগতে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। তো বন্ধুসকল, আমাৰ অসমৰ গৌৰৱ যিটো কলৈ আমি কৰোঁ, আৰু আপোনালোকে নিশ্চয় যিসকলে গম পায় অসমৰ গৌৰৱ মানে কি, আপোনাৰ কাজিৰঙাৰ পিছত আহি গৈছে আমাৰ অসমৰ চাহ খেতি। আৰু আপোনালোকে দেখা পাইছে চাহ খেতি এতিয়া বৰ্তমান গছবিলাকৰ নতুন নতুন পাত ওলাই আহিছে আৰু কলিবিলাকো আপোনালোকে দেখা পাইছে। এতিয়া বাৰিষা যিমান আহিব আপোনাৰ গছবিলাকত নতুন নতুন ফুল ফল এতিয়া ফুলিব। আৰু এইফালে আপোনালোকে দেখা পাইছে অসমৰ গৌৰৱ। এতিয়া
এতিয়া চাহপাত লগত যি আপোনাৰ কলিপাতবিলাক এতিয়া ওলাই আহিছে দেখাত ভাল লাগিছে। আৰু যি দেখিছোঁ আপোনাৰ এমাহ ডেৰ মাহৰ ভিতৰত আপোনাৰ গোটেই বাগানখন দেখাত আপোনাৰ সেউজীয়া হৈ যাব আৰু দেখাত বৰ মৰম লগা হ'ব। বন্ধুসকল দেখা পাইছে এইটো দক্ষিণিঙাটো আপোনাৰ যিটো ৰাস্তা বনিছে দক্ষিণিঙাৰ ভিতৰত, আৰু এইটো আপোনাৰ মোৰ দেখাত লাগিছে যিটো গোলাঘাটটো যোৱাটো যি ৰাস্তা আছিল, আৰু পিছলৈ আপোনাৰ এইটো ৰাস্তা হ'বলৈ আছে আপোনাৰ যিটো বনি আছে টু লাইন, আৰু আপোনালোকে দেখা পাইছে বৰ ধুনীয়া হ'ব টু লাইনটো আপোনাৰ। বন্ধুসকল আমি দক্ষিণিঙা ৰাস্তাৰ পৰা ওলালোঁ, এতিয়া আমি ধুদুৱালিত গৈ আছোঁ, আৰু আপোনালোকে দেখা পাইছে ধুদুৱালিটো বৰ্তমান বহুত ধুনীয়া, কিন্তু পিছলৈ যিটো আহিছে আপোনাৰ ঘূনীয়া দেখা পাব। এই আৰম্ভণি হৈছে ধুনীয়া ৰাস্তাৰ পৰা ঘূনীয়া হৈ গৈ আছে, এয়াই আমাৰ পৰিৱৰ্তন। আকৌ এবাৰ নকলে বুজি পাব আপোনালোকে চামচ দাৰকলে ইচাৰে কাফে বুলি কয়। আৰু যি দেখিছোঁ এইটো ৰাস্তাত যদি আপোনালোকৰ যদি পুখুৰীত যদি মাছ এৰিছে বৰ্তমানটো আপোনাৰ বানপানীটো আহিছে। বন্ধুসকল বতৰটো যিমান ঠাণ্ডা হৈ আহিছে আৰু আপোনালোকে ভিউবিলাক দেখা পাইছে আৰু মৰম লগা হৈছে, আৰু এয়া হৈছে আমাৰ ধুদুৱালি ৰাস্তা। আৰু যদি আপোনালোকে যদি ভাত খাই মেলি আহে আপোনালোকৰ হজম হৈ যাব। গিলানটো ঠিকে আছেনে? গিলানটো চোৱা পিছফালে, গিলানটো চোৱাচোন, পৰি যোৱা নাই? বন্ধুসকল আপোনালোকে যেতিয়া গোলাঘাটৰ ফালৰ পৰা আহিব আৰু গোলাঘাটটো যোৰহাট আপোনাৰ ক'ত ভাগ হৈছে আজি আপোনালোকক দেখুৱাই দিম। আৰু এইডোখৰ হৈছে কাকডঙা, আমি পাওঁ হৈছোঁ আজিখন কাকডঙা দলং আপোনাৰ আমাৰ সন্মুখতে আছে, বেছি দূৰ নাই। আৰু টাৰ্ণিংটো দেখিছে আপোনালোকে, এই টাৰ্ণিংটোৰ পিছত আপোনালোকে পাই যাব কাকডঙা দলংখন। আৰু এইফালে আজি মানে ফাইনেলি আমি কাকডঙা দলংখন পাই গ'লোঁ, আৰু দলঙৰ টাৰ্ণিংটো যিটো দেখিছোঁ আপোনাৰ অকণমান গাড়ী নিজৰ সাৱধানত চলাব বনাই ৰাবৰ বেয়া হৈ আছে। আৰু এইখন কাকডঙা দলং, আৰু এতিয়া আজিলৈ আমি গোলাঘাট ডিষ্ট্ৰিক্ট বাই বাই কৰিছোঁ আৰু যোৰহাট ডিষ্ট্ৰিক্টত আমি এতিয়া সোমাম। আৰু এইখন নৈতে আপোনাৰ যেতিয়া দুৰ্গা পূজা হয় আৰু দুৰ্গা দেৱী যিবিলাক থাকে এইখন নৈতে আপোনাৰ তেওঁলোকে উটুৱাই দিয়ে। আমাৰ তিতাবৰ ডিষ্ট্ৰিক্টৰ মানে যোৰহাট ডিষ্ট্ৰিক্টৰ তিতাবৰ মানে এৰিয়াত যিখিনি আপোনাৰ পূজা হয় তাৰ ইয়ালৈ আপোনাৰ আনে, আৰু আমি এতিয়া যোৰহাট ডিষ্ট্ৰিক্টত আছোঁ বৰ্তমান।